কোকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰ বাইদেউৰ স্মৃতিত এটি কবিতা। কবিতাৰ শিৰোনাম তুমি অবিহনে। কথা উৎপল কলিতা। আবৃত্তি গাৰ্গী সোণোৱাল। তুমি যিদিনা আহিছিলা মোৰ জীৱনলৈ, আঁতৰাই লৈ গ'লা মোৰ দুখৰ নীৰৱতা। ভৰি পৰিল মোৰ উৰুঘা পজা, অনুভৱ কৰিছিলোঁ সিদিনাই তোমাৰ উমানতা। কাৰণ তুমি অবিহনে মোৰ জীৱন শূন্যতা। তোমাৰ লগত উমলিবলৈ ঘূৰি আহিছিল মোৰ শৈশৱৰ ধেমালি। কিন্তু আজি কিয় গুচি গ'লাগৈ তুমি মোক অকলে এৰি? তোমাৰ সান্নিধ্যই বঢ়াইছিল মোৰ সুন্দৰতা। কিন্তু তুমি অবিহনে আজি মোৰ জীৱন শূন্যতা। আজি অন্তিম বিদায়ক্ষণত তোমাক মই কি দিলো জানা? তোমাক জীৱন সংগী কৰাৰ দিনা যে হোমৰ জুই সাক্ষী কৰি আঁকি দিছিলোঁ সেই উজ্জ্বল সেন্দুৰীয়া ফুটটি। আজিও তোমাক সেই ফুটটি আঁকিয়েই বিদায় দিলোঁ। আজি হেৰাই গৈছে মোৰ ওঠৰ হাঁহি, প্ৰতি পলে বৈ আহিছে মাথো চকু পানী। তুমিয়ে আছিলা মোৰ বুকুৰ আপোন, তোমাক পোৱাৰ আশাই আছিল জীৱনৰ সপোন। এতিয়া তুমিও নাই, মোৰ আনন্দও নাই। এবুকু বিষাদেৰে ভৰা বেদনা আৰু সেমেকা দুটি নয়ন লৈ জীয়াই আছো তুমি অবিহনে।